এইচ এছ 2017ত সমতুল্য ৰোধ নিৰ্ণয়ৰ কাৰণে আন এটা প্ৰব্লেম আহিছিলে। এজ শ্বোন ইন দ্য ডায়েগ্ৰাম, নেটৱৰ্ক অফ ৰেচিষ্টাৰ্ছ আৰ ওৱান এণ্ড আৰ টু এক্সটেণ্ডছ অফ টু ইনফিনিটি টু দ্য ৰাইট, ফাইণ্ড দ্য ইকুইভেলেণ্ট ৰেচিষ্টেঞ্চ। চিত্ৰানুযায়ী আৰ ওৱান আৰু আৰ টু ৰোধকৰ সজ্জাটো অসীমলৈ বিস্তৃত হৈ আছে। সজ্জাটোৰ সমাহিত ৰোধ উলিওৱা, সমাহিত ৰোধ মানে সমতুল্য ৰোধ উলিওৱাৰ কথা কৈছে। এতিয়া এটা কথা মন কৰক, যদি এই ৰোধবিলাক কেৱল শ্ৰেণীবদ্ধ সজ্জাত থাকিলেহেঁতেন, লাগিলে ই অসীমলৈ বিস্তৃত হৈয়ে নাথাকক কিয়নো, তেতিয়াও খুব সহজে সমতুল্য ৰোধ নিৰ্ণয় কৰিব পাৰিলোহেঁতেন। নতুবা যদি ই শ্ৰেণীবদ্ধ, নতুবা যদি ই কেৱল সমান্তৰাল সজ্জাত থাকিলেহেঁতেন, তেতিয়াও আমি খুব সহজে সমতুল্য ৰোধ নিৰ্ণয় কৰিব পাৰিলোঁ হয়। কিন্তু এই ডায়েগ্ৰামটোত ই শ্ৰেণীবদ্ধ নে সমান্তৰাল সেইটো আমি ডাইৰেক্টলি আনচাৰ দিব নোৱাৰোঁ। এই ক্ষেত্ৰত সমাহিত ৰোধ বা সমতুল্য ৰোধ নিৰ্ণয়ৰ পদ্ধতি কিছু সলনি হয়। চ' কেনেধৰণে আমি নিৰ্ণয় কৰিম সেয়া চাওক। প্ৰথমে আমি ধৰি ল'ম যে এই গোটেই সজ্জাটোৰ, ৰোধৰ এই গোটেই সজ্জাটোৰ সমতুল্য ৰোধ এক্স। ধৰা হ'ল সজ্জাটোৰ সমতুল্য ৰোধ এক্স। তাৰপাছত আমি সজ্জাটোত এটা কথা লক্ষ্য কৰিব লাগিব যে ৰিপিটিং ইউনিট কোনটো, পুনৰাবৃত্তি হৈ থকা ইউনিট কোনটো, তাৰমানে কোনটো ইউনিট বাৰে বাৰে পুনৰাবৃত্তি হৈ এই সজ্জাটো গঠন হৈছে। এতিয়া যদি মই ধৰি লওঁ যে এই অংশটো বাৰে বাৰে পুনৰাবৃত্তি হৈ ই অসীমলৈ বিস্তৃত হৈ গৈছে, তেতিয়াহ'লে মই এই গঠনটো পামগৈ নাই। মই ধৰি লৈছোঁ যে এই অংশটো পুনৰাবৃত্তি হৈ আছে। এতিয়া এই অংশত আছে কি আৰ ওৱান, আৰ টু, আৰ এন এগেইন আৰ ওৱান, আৰ ওৱান, আৰ টু, এন এগেইন আৰ ওৱান। চ' এই অংশটো মই ধৰি লৈছোঁ ৰিপিটিং ইউনিট। গতিকে এইটো হৈছে ৰিপিটিং ইউনিট হিচাপে মই চিত্ৰটোৰ পৰা বাছি উলিয়াইছোঁ। এতিয়া এনেধৰণৰ ইউনিট যদি মই কেইবাটাও লগ লগাই দিওঁ, তেতিয়াহ'লে এই সজ্জাটো পামগৈ নে নাই সেইটো চাব লাগিব। নিশ্চিতভাৱে এই সজ্জাটো মই পাইছোগৈ, চাই লওক। ইয়াত এই অংশটো দেখুৱাই দিয়া নাই, কিন্তু এই সজ্জাটো গঠন হৈছেগৈ। গতিকে আমি প্ৰথমতে ইউনিক যিটো ইউনিট, সেই ইউনিটটো বাছি উলিয়াব লাগিব যে কোনটো ইউনিট ৰিপিট হৈ হৈ এই সজ্জাটো গঠন হৈছে। আৰু এতিয়া আমাক এই গোটেই সজ্জাটো নালাগে, আমাক লাগে সেই ৰিপিটিং ইউনিটটো বা ইউনিক যিটো ইউনিট, সেই ইউনিটটো লাগে আমাক। গতিকে এইটো হৈছে ৰিপিটিং ইউনিটটো আৰু তাৰ লগত থাকিব এই সমতুল্য ৰোধটো। আৰু এইখিনি আচলতে প্ৰয়োজন নাই, আপোনালোকক মই বুজাবৰ কাৰণে এইখিনি কৰি দেখুৱালোঁ। এইখিনি প্ৰয়োজন নাই, আমাক এইটো লাগে। মই প্ৰথমতে কৈছোঁ যে কৰাৰ ধৰণটো অলপ সলনি হ'ব। সমতুল্য ৰোধ বুলি কওঁতে আমি এই গোটেই সজ্জাটোৰ সমতুল্য ৰোধ ধৰি লৈছিলোঁ এক্স। হয়তো আপোনালোকে ভাবিব যে এইবিলাক আমি কিয় ল'লো, তেতিয়াহ'লে আৰ ওৱান, আৰ টু, আৰ ওৱান এই অংশটো আমি কিয় ল'লো। আৰু যদি আমি এই অংশটো লৈছোৱেই, তেতিয়াহ'লে এইখিনিটো ইয়াৰ পৰা মাইনাছ হৈ যাব লাগিছিলে, কাৰণ গোটেইটো ৰোধ হৈছে এক্স, গোটেই সজ্জাটোৰ ৰোধ হৈছে এক্স। তেতিয়াহ'লে এই অংশবিলাকটো ইয়াৰ পৰা মাইনাছ হৈ যাব লাগিছিলে। এটা কথা মন কৰিব যে ই যিটো সজ্জা, এইটো সজ্জাটো হৈছে, এই সজ্জাটো অসীমলৈ বিস্তৃত হৈ আছে, তাৰমানে সমতুল্য ৰোধৰ মানটো যথেষ্ট ডাঙৰ। ডাঙৰ মান এটাৰ পৰা সৰু মান এটা বিয়োগ কৰক নাইবা যোগ কৰক, তেতিয়া সেই ডাঙৰ মানটোত একো প্ৰভাৱ নেপেলায়। আৰু দ্বিতীয় কথাটো হৈছে, আমি ধৰিহে লৈছোঁ যে এই সজ্জাটো সমতুল্য ৰোধ এক্স।
আমি তাৰ এটা পকাৰাশি এতিয়ালৈকে উলিওৱাগৈ নাই। চ' সেইকাৰণে আমাক ৰিপিটিং ইউনিট এটা লাগিবই, আৰ ওৱান আৰ টু আৰ ওৱান, এই অংশটো হৈছে ৰিপিটিং ইউনিট বা ইউনিক ইউনিট। এতিয়া এই সজ্জাটো চাওক, আৰ টু আৰু এক্স এই দুটা সমান্তৰাল সজ্জাত আছে, আৰ টু আৰু এক্স সমান্তৰাল সজ্জাত আছে। গতিকে এইখিনি সমতুল্য ৰোধ কিমান হ'ব আমি সেইটো উলিয়াম। এতিয়া যিহেতু কৈছো যে আৰ টু আৰু এক্স সমান্তৰাল সজ্জাত আছে, গতিকে সমান্তৰাল সজ্জাৰ সমতুল্য ৰোধ নিৰ্ণয়ৰ কাৰণে ইয়াৰ পৰা আপোনালোকে আৰ ইকুইভেলেণ্ট কিমান পাব, ডাইৰেক্ট আচলতে আৰ ইকুইভেলেণ্ট উলিয়াই দিলে বেছি ভাল হয়। চ' আৰ ইকুইভেলেণ্টটো আমি পামগৈ কিমান, আৰ টু এক্স বাই আৰ টু প্লাছ এক্স। একচুৱেলি দুটা ৰুট আৰ ওৱান আৰু আৰ টু যেতিয়া সমান্তৰাল সজ্জাত থাকে তেতিয়া আমি এই ফৰ্মুলাটো সাধাৰণতে মনত ৰাখোঁ, ওৱান বাই আৰ ইকুইভেলেণ্ট ইকুৱেল টু ওৱান বাই আৰ ওৱান প্লাছ ওৱান বাই আৰ টু। কিন্তু আমি উলিয়াব লাগে কি, আৰ ইকুইভেলেণ্টহে, ওৱান বাই আৰ ইকুইভেলেণ্টটো সেইটো এটা ফৰ্মুলা, কিন্তু আমি ফাইনেলি উলিয়াবগে লাগিব আৰ ইকুইভেলেণ্ট, আৰ ইকুইভেলেণ্ট ইকুৱেল টু আৰ ওৱান আৰ টু বাই আৰ ওৱান প্লাছ আৰ টু। ওপৰত ৰুটবিলাক পূৰণ হ'ব আৰু তলত যোগ হ'ব। এতিয়া এই অংশটোৰ সমতুল্য ৰুট পালোগে তাৰ প্ৰকাশৰাশি আৰ টু এক্স বাই আৰ টু প্লাছ এক্স। চ' আমি এই অংশটো আঁতৰাই পেলাই এই মান এই প্ৰকাশৰাশিটো আমি লিখিম। চ' আৰ ওৱান আৰ টু এক্স আৰ টু প্লাছ এক্স, এইটো হ'ব আৰ ওৱান। চ' আৰ ওৱান আৰ ওৱান আৰু আৰ টু এক্স বাই আৰ টু প্লাছ এক্স শ্ৰেণীবদ্ধ সজ্জাত আছে। চ' শ্ৰেণীবদ্ধ সজ্জাত থাকিলে আমি ৰুটবিলাকো যোগ কৰি দিওঁ। চ' ফাইনেল আমি পামগে টুৱাইছ আৰ ওৱান প্লাছ আর টু এক্স প্লাস আর টু প্লাস এক্স। গতিকে আমি পালোগে আর ইকুইভেলেন্ট টুয়াইস আর ওয়ান প্লাস আর টু এক্স বাই আর টু প্লাস এক্স। এটা অসীম রোধৰ সজ্জাৰ ক্ষেত্ৰত, অসীম রোধৰ সজ্জাৰ ক্ষেত্ৰত প্ৰথমতে আমি ধৰি লৈছিলোঁ যে ৰুট সজ্জাটোৰ সমতুল্য ৰুট এক্স, আৰু পাছত আমি উলিয়াইছোগে আৰ ইকুইভেলেণ্ট। চ' এই ক্ষেত্ৰত এক্স আৰু আৰ ইকুইভেলেণ্টৰ মান একে হয়, একে থাকিব। অসীম ৰোধৰ সজ্জাৰ ক্ষেত্ৰত এক্স আৰু আৰ ইকুইভেলেণ্টৰ মান একে থাকিব। চ' আমি কি লিখিব পাৰোঁ, এক্স ইকুৱেল টু আৰ ইকুইভেলেণ্ট। আৰ ইকুইভেলেণ্ট তাৰ এক্সপ্ৰেশ্যনটো আছিলে টুৱাইচ আৰ ওৱান প্লাছ আৰ টু এক্স বাই আৰ টু প্লাছ এক্স। এতিয়া ইকুৱেশ্যনবিলাক যেনেকৈ চিম্পলিফাই কৰে সেই চিম্পলিফাই কৰিলেই হ'ল। তাৰমানে এইটোৱে ক'ব বিচাৰিছোঁ যে এক্সটো এটা ছাইডে আমি ৰাখিব লাগিব। এতিয়া ইয়াত এক্স সোমাই আছে, আৰ টু এক্স তলত আছে, আৰ টু প্লাছ এক্স, এইবোৰ এনেকৈ থাকিলে নহ'ব, আমি এক্সটো বাওঁফালে ৰাখিব লাগিব, কাৰণ আমি এক্সটো উলিয়াব গৈ আছোঁ, সমতুল্য ৰোধটো উলিয়াব গৈ আছোঁ। চ' এতিয়া চিম্পলিফাই কৰিলে কেনেকুৱা হ'ব, এক্স ইফালে আছিলে এক্স প্লাছ আৰ টু, চবতে পূৰণ কৰি দিয়ক সেইটো ইকুৱেশ্যন, এক্স প্লাছ আৰ টু ইয়াত যদি পূৰণ কৰি এইটো কেঞ্চেল যাব, ওপৰত থাকিব আৰ টু প্লাছ এক্স, চৰি আৰ টু ইনটু এক্স।
এইটো যদি এফালে নিয়ে মাইনাছ হ'ব, তেতিয়া কেঞ্চেল যাব। এতিয়া আপোনাৰ চব একেফালে লৈ আনিলে, টুৱাইছ আৰ ওৱান এক্স এটা দ্বিঘাত সমীকৰণ গঠন হৈছেগৈ। আৰু এনেধৰণৰ অসীমলৈ বিস্তৃত ৰোধৰ ক্ষেত্ৰত সমতুল্য ৰোধ নিৰ্ণয় কৰিব যাওঁতে দ্বিঘাত সমীকৰণ এটা পাবগৈ আপোনালোকে। আৰু ইয়াৰ পৰা আমি এক্স যিহেতু আমি উলিয়াব লাগে কি এক্স এক্স উলিয়াব লাগে। ক্লাছ টেনত আপোনালোকে পাইছিলে দ্বিঘাত সমীকৰণৰ মূল নিৰ্ণয়। এতিয়া ইয়াত হ'ব মাইনাছ বি, তাৰমানে টুৱাইচ মাইনাছ টুৱাইচ আৰ ওৱান প্লাছ মাইনাছ ৰুট অভাৰ বি স্কুৱাৰ মাইনাছ ফ'ৰ এ চি। ই মানে ইয়াত ওৱান হৈ আছে, চিটো কিমান আছে? তলত হ'ব টুৱাইচ চি, টুৱাইচ চি মানে টু ইন্টু ইয়াতো এইটো ওৱান হৈ আছে। এইটো ধৰিব পাৰিছে চাগে নিশ্চয়। আৰু এইখিনি কৰিলে কিমান হ'বগৈ? এইটো হ'বগৈ টুৱাইচ আৰ ওৱান মাইনাছ মাইনাছ প্লাছ হ'ল প্লাছ মাইনাছ ৰুট অভাৰ, এইটো হ'বগৈ ফ'ৰ আৰ ওৱান স্কুৱাৰ। ইয়াত মাইনাছ চিন এটা আছিলে, চ' মাইনাছ মাইনাছ প্লাছ হ'বগৈ এইট আৰ ওৱান আৰ টু ডিভাইডেড বাই টু। এতিয়া আমি টু এটা কেঞ্চেল যাব পাৰিম। ইয়াত টু আছে, ইয়াতো টু আছে, আৰু ইয়াৰ পৰা টু এটা ডেফিনেটলি ওলাই আহিব। চ' ফাইনেলি আমি পামগৈ কিমান? আৰ ওৱান প্লাছ মাইনাছ আৰ ওৱান স্কুৱাৰ প্লাছ টুৱাইচ আৰ ওৱান আৰ টু। চ' ওপৰৰ পৰা টু এটা কমন আহিব, তলত টু এটা আছে, কেঞ্চেল যাব, আৰু ফাইনেলি আমি এইটো পামগৈ প্লাছ মাইনাছ দুইটা চাইন আছে। কিন্তু আমাক এই নিগেটিভ পাৰ্টটো নালাগে, আমাক লাগে অনলি পজিটিভ। তাৰমানে ফাইনেল এনচাৰটো কিমান হ'ব? এনচাৰটো কিমান হ'ব? ইয়াৰ সমতুল্য যিটো ৰুট উলিয়াইছোঁ তাৰ প্ৰকাশ ৰাশি কিমান হ'বগৈ? সেইটো হ'ব আৰ ওৱান প্লাছ ৰুট অভাৰ আৰ ওৱান স্কুৱাৰ প্লাছ টুৱাইচ আৰ ওৱান আৰ টু। এইটো হৈছে এনচাৰটো। ইয়াত আৰ ওৱান প্লাছ ৰুট অভাৰ আৰ ওৱান স্কুৱাৰ প্লাছ টুৱাইচ আৰ ওৱান আৰ টু, আৰু লগতে কি সোমাই আছে? আৰ ওৱান মাইনাছ ৰুট অভাৰ আৰ ওৱান স্কুৱাৰ প্লাছ টুৱাইচ আৰ ওৱান আৰ টু। আমাক পজিটিভ চাইন থকা অংশটো লাগে, আৰু এই অংশটোৰ কাৰণে মই দ্বিঘাত সমীকৰণটো আপোনালোকক এবাৰ দেখুৱাই দিছোঁ। দ্বিঘাত সমীকৰণ তাৰ ৰূপটো, তাৰ ৰূপটো আছিলে এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ'। সেইটো আছিলে দ্বিঘাত সমীকৰণৰ ৰূপ। আৰু তাত যেতিয়া আমি এক্সটো ফাইন কৰোঁ তেতিয়াহ'লে কেনেকুৱা হয়? মাইনাছ বি প্লাছ মাইনাছ ৰুট অভাৰ বি স্কুৱাৰ মাইনাছ ফ'ৰ এ চি বাই টুৱাইচ এ। ইয়াতো আমি তেনেকৈ কৰিছোঁ, বিৰ ঠাইত কি আছে? মাইনাছ টু আৰ ওৱান। চি ঠাইত ইয়াত কি আছে? মাইনাছ টু আৰ ওৱান আৰ টু। মানবিলাক ইয়াত বহুৱাই পেলাই এক্সৰ এক্সপ্ৰেশ্যনটো আমি উলিয়াইছোগে। চ' এনেধৰণৰ অসীমলৈ বিস্তৃত ৰোধৰ ক্ষেত্ৰত তাৰ সমতুল্য ৰোধৰ প্ৰকাশ ৰাশি আমি এনেধৰণে নিৰ্ণয় কৰিব লাগিব। আৰু এইখিনিতে আৰু এটা কথা মই অৱগত কৰোঁ যে যিটো আমি সমতুল্য ৰোধ হিচাপে এক্স লৈছোঁ, বহুতে এই এক্সৰ ঠাইত আৰ ইকুইভেলেণ্টটোকে সমতুল্য ৰোধ হিচাপে লয়। তেনে কৰিলে কিছু সমস্যা হ'ব পাৰে, কিন্তু যদি আপোনালোকে সাৱধানে কৰে তেতিয়াহ'লে একো সমস্যা উদ্ভৱ নহয়।
কারণ ইয়াত যেতে আর ইকুইভেলেন্ট হিসাবে লব, তেতিয়া ইয়াত এক্সট্রা ঠাইত আহি যাব আর ইকুইভেলেন্ট, তেতিয়া ইফালেও আর ইকুইভেলেন্ট আর ইফালেও থাকবে এটা আর ইকুইভেলেন্ট। সো এই ক্ষেত্রে অল্প সাবধান হয়ে পেলে করলে তেন ধরনের আপনাদের করব পারে। গতি এক্স লোব লাগবে বলে তিনকা কথা না থাকে, যেহেতু আমি ধরিহে লৈছো সমতুল্য রুটস এক্স। এসএস 2019 সমতুল্য রুটস নির্ণয়ের আন একটা সমস্যা আসছিল, ডিটারমাইন দ্য ইকুইভেলেন্ট রেসিস্টেন্স অফ দ্য নেটওয়ার্ক গিভেন বিলো এন্ড টোটাল কারেন্ট গোয়িং আউট অফ দ্য ব্যাটারি গিভেন ইচ রেসিস্টার হ্যাজ রেসিস্টেন্স অফ 1 ওম। একটা ডায়াগ্রাম দিয়া আসলে ইকুইভেলেন্ট রেসিস্টেন্স ফাইন করব লাগে আর লগতে কারেন্ট উলিয়াব দিছে। উপর দিয়া সজ্জাটোর সমতুল্য রুট আর ব্যাটারির পর প্রবাহিত হওয়া বিদ্যুৎ নির্ণয় করা, দিয়া আছে সজ্জাটোর প্রতিটি বাহুত থাকা প্রতিটি রোধর মান 1 ওম। এই কোয়েশনটি এনসিআরটি 3.6 এক্সাম্পলের পর ডাইরেক্টলি উঠাই দিছিল টেক্সটবুকত, এক্সপ্লেইন করে থাকে, ভালদরে বুঝাই দিয়া আছে ইয়াত, সো এটা বুঝিব ট্রাই করবো।